Nalbari rash mohatshabot raizor bhir chaturtho dinor bibhinno karjosuchi safolotare sampanno sangskritik onusthanoto raizor bipul sohari aru upasthiti dekhiboloi pua gol 99tom sri sri hori mandir Nalbari rash mohatshab chaturtho dinaloi safolotare sampurno hoise উল্লেখযোগ্য যে 13 দিনীয়া বর্ণাঢ্য কার্যসূচীৰে এইবাৰ 99তম নলবাৰী ৰাস মহোৎসৱ উদযাপন কৰিবলৈ লোৱা হৈছে ইতিমধ্যে যোৱা 3 দিনৰ বিভিন্ন অনুষ্ঠান সুশৃংখলাবদ্ধভাৱে অনুষ্ঠিত হৈছে অসম চৰকাৰৰ কেইবাজনো মন্ত্ৰী বিধায়ক লগতে আমন্ত্ৰিত বিশিষ্ট ব্যক্তিসকলো উপস্থিত থাকে বৃহস্পতিবাৰে চতুৰ্থ দিন অতিক্ৰম কৰিলে ঐতিহাসিক নলবাৰী ৰাস মহোৎসৱে তাৎপৰ্যপূৰ্ণ যে আয়তীৰ দিহানামকে ধৰি বিভিন্ন সাংস্কৃতিক আৰু মাংগলিক অনুষ্ঠান অতি সুন্দৰকৈ সমাপন হৈছে আনহাতে বাণিজ্য মেলাকে ধৰি শ্ৰী শ্ৰী হৰি মন্দিৰ বাকৰিৰ বিভিন্ন স্থানত বিভিন্ন অনুষ্ঠানত ৰাইজৰ উপস্থিতিয়ে পুলকিত কৰিছে সকলোকে ইফালে এইবাৰ ৰাস মহোৎসৱৰ বিভিন্ন আকৰ্ষণীয় দৃশ্যও ৰাইজে উপভোগ কৰিছে অন্যহাতে নলবাৰী ৰাস মহোৎসৱৰ এইবাৰ গ্ৰন্থমেলাত অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰতিষ্ঠানে অংশগ্ৰহণ কৰিছে গ্ৰন্থমেলাৰ বাকৰিৰ চাৰিওফালে ভৰি পৰিছে স্বনামধন্য ব্যক্তিসকলৰ ৰচিত বিভিন্ন গ্ৰন্থ গ্ৰন্থমেলাটো গ্ৰন্থপ্ৰেমী ৰাইজৰ বিপুল সঁহাৰি আৰু উপস্থিতি দেখিবলৈ পোৱা গৈছে মতে শ্ৰী শ্ৰী হৰি মন্দিৰ ৰাস মহোৎসৱত ইয়াৰ বাকৰিত অৰ্থাৎ হৰি মন্দিৰৰ ভিতৰৰ বাকৰিত যি গ্ৰন্থমেলা আয়োজন কৰিছে এইটো বৰ সুখৰ খবৰ আৰু আমি এইটোত এজ এ মানে দোকানী হিচাপে সুগন্ধি পখিলা তৰফৰ পৰা আহি ইয়াত বেছি সুখ অনুভৱ কৰিছোঁ আৰু গ্ৰন্থৰ প্ৰতি মানুহৰ নলবাৰীত আকৃষ্ট আছে বা গ্ৰন্থপ্ৰেমী আছে ইয়াত আগতেও আমি গম পাইছোঁ আগতেও গ্ৰন্থ চেল হৈছে ভালদৰে ইয়াত আৰু সেই ক্ষেত্ৰত ইয়াত গ্ৰন্থত মানুহে আহিছে ভিতৰত চাইছে চুইছে লৈছে আৰু বৰ্তমান আৰম্ভণিহে সেইকাৰণে গ্ৰন্থপ্ৰেমীসকল মানে আৰম্ভণিৰ পৰাই যি সংখ্যক আহিব আৰম্ভ কৰিছে সেইটো এটা খুব যুগাত্মক দিশ গ্ৰন্থৰ প্ৰতি আৰু সেই ক্ষেত্ৰত আমি বৰ সুখ মানে সুখ অনুভৱ কৰিছোঁ বৰ্তমানলৈ 3 দিন অতিক্ৰম কৰিলে নলবাৰী যি গ্ৰন্থমেলা তাৰপিছত আপুনি আপোনাৰ যিটো ব্যৱসায় দিশত কি ক'ব আচ্ছা 3 দিন অতিক্ৰম কৰিলে হয় 8 তাৰিখৰ পৰা ইয়াত গ্ৰন্থমেলাৰ মুকলি দ্বাৰ মুকলি কৰিছে আৰু এই ক্ষেত্ৰত এই 8 তাৰিখৰ পৰাই গ্ৰন্থপ্ৰেমীসকলে ইয়াত ভিৰ অনুভৱ কৰিছে আৰু আমি অনাগত দিনত গ্ৰন্থৰ প্ৰতি যি মানে পঢ়ুৱৈ পাঠক সমাজ আছে অনাগত দিনত আৰু বেছিকৈ মানে ইয়াত সোমাব আমি সেইবিলাক আশাবাদী আৰু গ্ৰন্থ নলবাৰীৰ পৰা যি ধৰণে বিক্ৰী হ'ব সেইটো এটা গোটেই অসমলৈকে এটা ভাল মেছেজ যাব যিটো সুগন্ধি পখিলা আপোনাৰ যিটো প্ৰতিষ্ঠানৰ নাম দিয়া আছে ইয়াত আপোনাৰ প্ৰতিষ্ঠানত বিশেষকৈ কোনবোৰ কিতাপৰ বেছি বিক্ৰী হৈছে মানে এতিয়া কিতাপ বুলি ক'লে বিক্ৰী বুলি ক'লে ধৰক গ্ৰন্থ মানে প্ৰবন্ধ বা উপন্যাস কবিতা মানে শিশুবিলাকৰ কাৰণেও কিতাপ আছে ইয়াত সকলো ধৰণৰ মানুহৰ কাৰণে ইয়াত কিতাপ আছে এজ এ হ'ল গোটেইবিলাক কিতাপেই চৰ্চিত তাৰ মাজতো 2 এখন বেছিকৈ বিক্ৰী হয় দৃশ্য উপভোগ কৰি আপ্লুত হৈছে সকলো যেন উজ্জ্বলতাৰ প্ৰতীক নলবাৰী ৰাস মহোৎসৱ সাক্ষী হৈ ৰৈছে নলবাৰী ৰাস মহোৎসৱ চাবলৈ অহা অসমৰ বিভিন্ন প্ৰান্তৰ লোক নিউজ ডেস্ক ৰিপৰ্ট DA 365